আজিকালি কল পাতে না পাল সেইকাৰণে সৰু কৰি বনাই থৈ দিলো হেৰি শুনছিনে কি হলা অ তুমি কি হ'ব দেখিছো জানে না কলি এ গম পাম অমো হ'বনে দেখা পাইছো কি আপুনি মোক মস্ত ডাঙৰ এক দাহন আছিল নিছি মই চেণ্ডেল পিন্ধা উচিত লাগে কিন্তু হাৰিয়ে পাই গেলো না হেনা আনছেন যদি মই সঁচাকে পিন্ধা পাৰিলো ঐ অ তোমাৰ পিন্ধা ইচ্ছা আছে নেকি অ পিন্ধা ইচ্ছা আছে পিন্ধা পাৰবা আপনি মোক সঁচা হেনা আনছেন আনিব না ইহ মই আনি দিম বুলি কৈছো নেকি আনি নেৰাগে মই কিংকে পিন্ধি যোৱা আৰু এক ঘুমটি মাৰাগে ইবাৰ সপনত চেণ্ডাল পিন্ধবা তাৰে পিছত আহিবা যোৱা হেই আপনিও কিবা ৰাখিব আৰু কিবা ভাল তোত থাকে হাও এই কেনে তিৰিয়া গিৰাকক মাৰি থৈ গুচি গেল অ বা চাতৰ কেইটা বা পিঠিৰ চামৰা এৰে দিম এ হ'ব ইমান লাগছা দিয়াক পালাংগে মেজিটো বনাওক মোটা মানুহ হৈ জন্ম ধৰাই ভুল কষ্টও কৰিব লাগে কথাও শুনিব লাগে অ ভগৱান আহাবাৰ মোক মতা মানুহ কৰি জন্ম নিদবা অ বাখেৰি বাখেৰি ক'ত মল্লা ইফালে আছো এই মানুহটো ধৰি মানে অলপ শান্তি নাই কি হ'লে কি হ'ল এ হৈছে আহ কিবা ইফালে আছোন এই বাখেৰি নহ'লে আন্দালে অলপ চলিব নোৱাৰি কোনে কাক চলি আছে পিছত গম পাবা ৰবা কারবারে